Hello friends, good morning. Most welcome to my channel. আজি মই একেবাৰে ৰাতিপুৱা উঠিলো 5 বজাতে আৰু চকচোন গাইজনীয়ে মোৰ সন্মুখৰ ঘৰৰ ভাবিৰ ঘৰত কেনেকৈ ৰৈ আছে। চাৰিওফালে একেবাৰে শান্ত পৰিৱেশ। মোৰ এই ফৰগেট মি নটডাল কেনেকৈ ফুলিছে বৰ ভাল লাগে। মই উঠিলো আপোনালোকলৈ আজি মই এটি ৰেচিপি লৈ আনিছো বৰা চাউলৰ জলপানৰ কেনেকৈ বনায়। আৰু মই এপাক ৰাতিপুৱাই ফুৰি আহোঁ নহৰু ময়দানৰ পৰা। তাত এঘণ্টা সময় খোজ কাঢ়িম আহিম আৰু তাৰ পিছত আপোনালোকৰ লগত মই মোৰ ৰেচিপিটো শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভাল পাব। এয়া মোৰ লগত মোৰ ফ্ৰেণ্ডজনীয়ে খোজ কাঢ়িব গৈছে। আমি একেবাৰে ৰাতিপুৱাই দুয়োজনী টুকটাক গৈ থাকোঁ আৰু ফিল্ডত ধুনীয়াকৈ খোজ কাঢ়োঁ। এয়া কুকুৰজনী ইয়াতে শুই আছে চব। আৰু এনেকৈ আমি ফিল্ডলৈ গুচি গ'লোঁ। আজি মানুহ একেবাৰে নাই, বতৰটো একেবাৰে গোমা গোমা আৰু কেতিয়াবা ভৰ্তি হৈ থাকে ল'ৰা ছোৱালী ডাঙৰ মানুহৰ গৰমৰ দিনত বিশেষকৈ। এতিয়া লাহে লাহে হ'ব। এয়া ফিল্ডখন একেবাৰে মুকলি হৈ আছে আৰু চবফালে সেউজীয়া সেউজীয়া। দুই এজনে এনেকৈ দৌৰিও আছে। আমি পিছে নদৌৰোঁ, আমি খোজ কাঢ়োঁ আৰু এক্সাৰচাইজ কৰোঁ। এয়া মোৰ কাষেৰে মানুহবোৰ দৌৰি আছে আৰু ৰাতিপুৱাই দেখিলে কিবা এটা বেলেগ ভাল লাগে। আপোনালোকে উঠেনে ৰাতিপুৱা? আৰু ৱাকিং কৰি আহি মই এনেদৰে দুটা মানমুনিৰ পাত খাওঁ অকণমান চেনিৰ লগত আৰু এগিলাচ কুহুমীয়া পানীৰ লগত, যাতে গেছৰ প্ৰব্লেম নহয়। আৰু ৰঙা চাহকাপ খাই ল'লোঁ। এনেদৰে মই চাউল 2 কাপ তিয়াই লৈছোঁ। তিয়াই মানে বেছি সময় তিয়াই নথওঁ, অকণমান ধুম আৰু কুকাৰত চিটি মাৰি দিম। এনেদৰে মই চাউলখিনি ধুই ল'লোঁ। আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব যদি কৰা নাই, আৰু যদি কৰা আছে তেনেহ'লে ধন্যবাদ। মই মোৰ সৰু সৰু ৰেচিপিবোৰ আপোনালোকলৈ লৈ আহোঁ। এনেদৰে চাউলখিনি ধুই মই পানীখিনি পেলাই ল'ম। বেছি সময় নাৰাখিলে হ'ব, যিহেতু মই কুকাৰত বনাম। আৰু এনেদৰে কুকাৰটো মই পাতি লৈছিলোঁ আৰু অকণমান ৰিফাইন তেল দিম আৰু কাজু খিচমিচেৰে সৈতে মিঠা জলপান বনাম। আৰু যদি আপোনালোকে মিঠাকৈ নবনায় তেনেহ'লে কাজু খিচমিচ নিদিলেও হ'ব, তেতিয়া আপুনি নিমখীয়া কিবা এটা চব্জিৰে খাব পাৰে। মই মিঠা জলপানে খাম। আপোনাৰ ঘৰত দৈ থাকিলে দৈৰেও খাব পাৰে, নহয়তো আমুল স্প্ৰে গাখীৰটো গুলি তেনেকৈও আপুনি জলপানটো খাব পাৰে। মই এনেদৰে চাউলখিনি দি ল'লোঁ আৰু কিছু সময় চাউলখিনি ভাজি ল'ম। মই আপোনালোকৰ লগত ৰেচিপিৰ লগত মোৰ সৰু সৰু কিছুমান ভাল লগা মুহূৰ্তও শ্বেয়াৰ কৰিম। আপোনালোকে যদি ভাল লাগে তেতিয়াহ'লে ভাল লাগে বুলি জনাব, বেয়া লাগিলেও আপত্তি নাই, বেয়া লাগিবও পাৰে। মোৰ যিটো ভাল লাগিলে সেইটো আপোনাৰো যে ভাল লাগিব তাত কোনো মানে নাই। এনেদৰে কুকাৰটো বন্ধ কৰি দিলোঁ আৰু এতিয়া চিটি আহিব আৰু সেইটো চিটি আহিলে মই বন্ধ কৰি দিম। এয়া দেখিলে নহয়, কুকাৰটো চিটি মাৰিলে, লগে লগে মৰা নাই, মই যেনিবা পিছত দেখাইছোঁ। এয়া মোৰ জলপান ৰেডি হৈ গ'ল। ধন্যবাদ।